हाय हेलो नमस्कार, वेलकम टू माय यूट्यूब चैनल खलिपुर ब्लॉग्स। आपन लगे साया छ एतु सिंगोरी स्थिति पाहर तो अपन भिडीओ ए भागुला छ भागुला छ भागुला छ भागुला छ भागुला छ तो अपन लगे साया छ आमी पाथर ऊपर तोरी छ तथापि भय लागी छ यार तलत खाप थाकिबो पारे बहुत डांगर डांगर पाहर भयंकर जगा तो आमी एतिया इया कोरा पोलाम बुली भाबिसु। बाप रे बाप इमान भयंकर जगा विपद हो पारे। मास मास जने जने मास माइसिले साइसिले न तेन लगे माटी आसे बांदर बुलाइसे बाघ बुलाइसे इ माने एनक धरनर खाबो आसे बोले भय पाइकु छ आमी दोरी दोरी पलाइसु सा एते मानु जने माटी छ कोया तोकल कल थाकिबो ना लागे बहुत भयंकर जगा। तो भिडीओ तो बने खेकल के साइ थाकिबो। কি খবর বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চ্যানেল খলিপুর ব্লগস। আপনাদের চাই আছে শিঙৰিৰ চুটি পাহাড়। এয়া চাক চারিপিনে নদী চর অঞ্চল, গুরু কেনেকুৱা দি আছে পথাৰত, চর অঞ্চলত কেনেকুৱা গুরুবিলাক দি থৈ আছে, গুরুয়ে ঘাস খাই আছে আপনাদের চাই আছে। পরিবেশটো বৰ ধুনীয়া, চারিপিনে সেউজীয়া পরিবেশ। আৰু আপনাদের চাই আছে এইটো হল রাস্তা। তো আমি ফাইনালি পাই গৈছো শিঙৰিৰ চুটি পাহাড়। ওয়েলকাম টু মাই শিঙৰিৰ চুটি পাহাড়। তো ফাইনালি পাই গৈছো চুটি পাহাড়। তো এয়া চাক ওপৰত আমি উঠিবৰ কাৰণে চেষ্টা কৰিম। আৰু ওপৰত বহুত ধৰণৰ বস্তু আছে, ইংৰাজৰ দিনৰ বস্তু, ইংৰাজৰ দিনৰ মানে বস্তুবিলাক চালে আপোনালোকে ভাবিব কি ধৰণৰ বস্তু দেখিছোঁ। তো বোলক ভিডিঅ'টো আপোনালোকে সকলোকে চাব। তো এতিয়া আমি গৈ আছোঁ ওপৰত। তো এয়া চাক বৰ্ডাৰবিলাক কেনেকুৱা আছে, বহুত ভাল লাগে চাই পেলাই। চাক জয় শ্রীরাম লিখি দিছে। এইটো আপোনাৰ শিঙৰিৰ ডাঙৰ পাহাৰ ওপৰত যিটো মন্দিৰ, এই মন্দিৰটো আপোনালোকক দেখাই আছোঁ। এয়া চাক এতিয়া দৰ্জা খোলা নাই, সেইকাৰণে আমি দেখাই দিছোঁ এইবিলাক গ্ৰিলৰ ফাঁক দি কেমেৰা জুম কৰি। এয়া চাক মন্দিৰৰ ভিতৰৰ দৃশ্য আপোনালোকে উপভোগ কৰক। আৰু চাক এইপিনে ডাঙৰ ডাঙৰ বোল্ডাৰ, আৰু সেইপিনে চাক মন্দিৰ। তো মন্দিৰৰ ভিতৰ পিনৰ দৃশ্য এইটো হ'ল, সেইপিনে ভিতৰত পূজাৰীয়ে বহে। তো এতিয়া কৰোণাৰ সময় ভিতৰত সোমাব নিদিয়ে। তো এয়া চাক চাৰিওপিনে সেউজীয়া সেউজীয়া। এতিয়া আমি ভাবিছোঁ এইটো পাহাৰৰ তলত নামিম, ব্ৰহ্মপুত্ৰৰ পাৰত নামিম। তো বৰশীৰে মাছ মাৰি আছে মানুহে। তো ইয়াৰ বোলে ভাগ ওলাই সাপ আছে ডাঙৰ ডাঙৰ পাহাৰৰ মাজত, এনে জানেই সেইবিলাক থাকি, তথাপিও ভয়ৰ মাজতেই সোমাই আছোঁ। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব কেনেকুৱা ধৰণৰ কি পৰিৱেশ। তলত নামিলে এনেকুৱা ধৰণৰ পৰিৱেশ চাব যাতে আপোনালোকৰ মানে মন ভৰপূৰ হৈ যাব, চাই পেলাই মন শান্তি হৈ যাব, এনেকুৱা ধৰণৰ পৰিৱেশ তলত। তো এতিয়া আমি এইটো ৰাস্তা, তো এইপিনে আমি নামি যাম। ইয়াত মানে মানুহে পিকনিকো খায়, এনেকুৱা ধৰণৰ মানে প্লেচ হয়। জানুৱাৰী মাহত এইটো পাহাৰত মানুহ বহুত আহে, বহুত বহুত আহে, বহুত দূৰৰ দূৰৰ মানুহ আহে ইয়াত পিকনিক খাবৰ কাৰণে।
তো এয়া স্যার পূজা দিছিল তো পাথর তো এতিয়া আমি তলত নামি যাম তো ভিডিওটো আপোনালোকে শেষলৈকে চাব চালে গম পাব আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অলত ক্লিক কৰি দিব যাতে মই ভিডিঅ'টো দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায় তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক চাই থকা ভিডিঅ'টো ফাইনেলি পাই গৈছোঁ এইটো পাহাৰৰ তলত তো এয়া চাই চাক উঠি আছোঁ আমি বল্ডাৰৰ ওপৰত পাহাৰৰ এয়া এতিয়া ব্ৰহ্মপুত্ৰ নদীৰ কিনাৰত আছোঁ এইপিনে মাছ মাৰি আছে দুজন মানুহ চাই আছোঁ কেনেকুৱা ধৰণকৈ মাছ মাৰে তো আমি কেতিয়াবা মাছ মৰা মাৰিব অহা নাই ইয়াত নদীত তো আমি চাইছোঁ কেনেকুৱাকৈ মাছ মাৰে চাওঁ তো আপোনালোকে এয়া মানুহবিলাকে মাছ মাৰি আছে তো এইপিনে দেখা নাযায় বাৰু তো এয়া চাওক পৰিৱেশটো চাৰিওপিনে বৰ ধুনীয়া লাগিছে এয়া চাওক আকাশত নীলা ডাৱৰ বগা বগা ডাৱৰি আছাক নীলা আৰু পানী বৈ কেনেকুৱা বৈ আছে একদম মানে এনেকুৱা লাগিছে বহুত মানে চাই পেলাই এনেকুৱা ভাল লাগিছে মানে তো এই আছাক পৰিৱেশটো একদম মানে কি ধুনীয়াকৈ আছাক সেউজীয়া সেউজীয়া পৰিৱেশ তো এইপিনে চাওক না আৰু মানে মানে বিউটিফুল মানে চাওক না কি ধুনীয়া তো এতিয়া মানুহবিলাকে চাব এতিয়া মাছ মাৰি এইপিনে আহি আছে আপোনালোকক দেখাম তো চাওক পানীবিলাক চাওক কেনেকুৱা মানে পানীবিলাক বৈ গৈ আছে তো চাওক কি ধুনীয়াকৈ পানীবিলাক বৈ গৈ আছে তো ইয়াত মানে পৰিলে মানে বৰবাদ তো আমিতো সাঁতোৰ মানে জানো সাঁতুৰিবৰ কাৰণে তথাপি মানে চাইছোঁ অ' খুৰা কিমান মাছ পালে দুই বেগ মানে মাছ ভৰ্তি কৰি লৈ আছে তো এতিয়া চাওক না পৰিৱেশটো তো এতিয়া চাওক এতিয়া আহি গ'লোঁ আমি শিঙৰি পাহাৰৰ পৰা চুটি পাহাৰৰ পৰা এতিয়া নামি পেলাই এতিয়া আহিছোঁ তলত এইটো চৰত আহিছোঁ তো এইবিলাক চৰৰ পৰা দেখাইছোঁ এইটো ডাঙৰ পাহাৰ হয় তো চাই পিনে সেউজীয়া সেউজীয়া পৰিৱেশ পানীবিলাক জিক জিক জিকিক কৰি আছে তো এই চাওক পাৰত নাও আছে নাও তিনিটা নাও আছে তো এইপিনে লঞ্চ এটা আছিলে তো ভাবিছিলোঁ উঠিলোঁ হয় প্লেন কৰি আহিছিলোঁ কিন্তু লঞ্চটো বোলে পাঁচ মিনিট আগতেই মানে অলপ মানুহকেইটা আহিছে ফুৰাব লৈ গৈছে ইয়াত মানে পিকনিকত আহিছে মানুহকেইটা পিকনিক খাবৰ কাৰণে তো এইকেইটা মানুহক লৈ মানে ফেমিলিক লৈ মানে ঘূৰাই আছে তো এতিয়া চাওক পাহাৰটো কি ধুনীয়া পৰিৱেশ এতিয়া এইটো হৈছে আপোনাৰ পিকনিক খোৱা প্লেচ হয় এইটো তো এয়া আপুনি মাৰুতি 800 চাইছে তো এইপিনে আহিছে কেৰেলাৰ পৰা কেৰেলাৰ মানুহ এটা কেৰেলাত মৰিছিলে তো এই মানুহটোক মানে লৈ আহিছে বহুত মানুহ মানে চাই আছে নদীৰ পাৰৰ দৃশ্য চাওক মানুহ একদম বৰবাদ কৰি দিছে পৰিৱেশ বৰ নষ্ট কৰি দিছে একদম পৰিৱেশটোৱে চাওক কেনেকুৱা ধৰণকৈ পাৰবিলাক টুকুৰা টুকুৰি চাবৰা চাবিকৈ পৰিছে মানুহৰ মানে এনেকুৱা অৱস্থা মানুহৰ ঘৰ বাৰী নদী এনেই আছে খুৱাই লৈ গৈ আছে কি কৰিব মানে উপায় নাই মানে